অরুণ ধরু কই তোমার হাত ধরিম। এতিয়া আমি কত যাম? এতিয়া আমি গৈ আছো বাসি বাসি তোমাকে বাসি মোৰ ঘৰলৈ। নমস্কাৰ, মই জ্ঞানদীপ। সকলোকে পুনৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকে গম পাই আছে যে ফুৰিবলৈ আহিছিলোঁ, অলপ টাইম শুলোঁ, এতিয়া শুই লৈ পিনি জাষ্ট সাৰ পাইছোঁ। এতিয়া গা চা ধুই মেলি আমি ওলাই যাওঁ। আমাৰ মৃদুদা জংকী সেইটি ওলালে, মই গা চা ধুব আছে, তো মই গা চা ধুই লওঁগৈ এতিয়া, তাৰপিছত আমি ওলাই যাওঁ। আমাৰ গা চা ধোৱা হৈ গ'ল। আৰে কেলে নাই ধোৱা, আকৌ গা ধুই ওলাইছোঁ, এতিয়াও গামোচাখন পৰি আছে। সেইখন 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 গামোচা। আমার বাইদেউ রেডি হয়ে আছে, এজন মৃদুদা, আমার মৃদুদা হয়, লুক সু থাও। ও হো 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 সবটকো ফাস্তে উঠি মানে গেছ তেলে আছে। ও এক কিন্তু আগতে কোন দেগেতে কাবা দে হাইলি যা গাধুই। আমি খানা তো খাই ললো বাবু, আইপড তো মুখে আছে। এই গাই যাস খানা লৈ থাকি। এতিয়া খানা চানা খাই লৈ আমি ওলাই যাবলৈ লৈছোঁ। ক'ত যাম কি কথা সকলোবিলাক গম পাব আপোনালোকে। এতিয়া আমি যাবলৈ বুলি ওলাইছোঁ। ইয়াত জেগাটো অলপ প্লেচটো আপোনালোকে দেখিছিলে, ধুনীয়া আছিলে। তাৰ জংকিহঁতি ফটো মাৰো গৈছে, অলপ জংকিহঁতক এতিয়া ফটো শ্বুট কৰি দিব লাগিব। তাৰপিছত আমি জেগাত যাম আৰু, য'লৈ যাম বুলি ভাবিছিলোঁ তাত যাম আমি। আমাৰ বাইদেউক ফটো শ্বুট কৰা হৈ গ'ল, এনেই আৰু দুকপিমান মাৰি দিলোঁ। আমাৰ মৃদুদায়ো মাৰিলে, অকল মইহে থাকি গ'লোঁ, আকৌ মোক মাৰি দিয়া মানুহ নাই। এতিয়া আমি ডাইৰেক্ট যাওঁ জেগাত। আমি এতিয়া ৰুমৰ পৰা আহোঁতে আহোঁতে গধূলি হৈ গ'লগৈ। এতিয়া আমি ফাৰ্ষ্ট যাম, আজি যিহেতু ভূপেন হাজৰিকাদেৱৰ মৃত্যুতিথি, তাৰ উপলক্ষে দীঘলী পুখুৰীত পালন কৰিছে। তো এতিয়া আমি ফাৰ্ষ্ট তাত যাম, তাৰপিছত আমি দিগন্তদা ষ্টুডিঅ'ত যাম, আৰু আমাৰ দীপশিখা বাৰ ঘৰলৈও যাবলৈ আছে আমাৰ। আজি হৈছে নৱেম্বৰ 5 তাৰিখ, ভূপেন হাজৰিকাদেৱৰ মৃত্যুতিথি। মই ব্লগটো চাগে আজি দিব নোৱাৰিম, আপোনালোকে কাইলৈ মানে ব্লগটো পাব। এতিয়া আমি দীঘলী পুখুৰী তাৰ পৰা ওলাই আহিলোঁ। আমাৰ পোৱালীহঁতেও গান এটি, মই অহাৰ সময়ত গান এটি প্ৰেক্টিছ কৰিছিলোঁ, আপোনালোকে অকণমান তাৰে শুনি লওক। হাজৰিকাদেৱৰ মৃত্যু দিৱস, গতিকে আমি গোটেই তিনিগৰাকীয়ে তেওঁ কৰি এটি ভূপেন্দ্ৰ সংগীত পৰিৱেশন কৰিম। এতিয়া তারপর আহি আমার দিগন্তদার স্টুডিও অডিও হলিক তাত সুমাইছিলো আমি। তারপর এতিয়া ওলাই আহিলো, তাত আমার আপনার সকলের চিনাকি নীলোৎপল বরাক লগ পালো, তেওঁলোকৰ তেনেকে ভিডিও বনোৱা নহয়, ফটো শ্বুটো মারিলো বাৰু। আমি তারপর ওলাই আহিছো, এতিয়া আমি কত যাম? এতিয়া আমি গৈ আছো বাসি বাসি তোমাকে বাসি মোৰ ঘৰলৈ। ওই দিয়া ভালকে কৈ দিয়া, তেতিয়া আছো আমি গৈ আছো এতিয়া দীপশিখা বাৰ ঘৰলৈ। গতিকে আপোনালোকে গৈ থাকক, ধুনীয়া ধুনীয়া গান শুনাম। দীপশিখা বা মানে আমাৰ বাচি বাচি তোমাকে বাচিম যিটো গীত গাইছিল, যোনে গাইছিল মানে, তেওঁলোকৰ ঘৰলৈ গৈ আছোঁ এতিয়া। আমি এতিয়া দীপশিখা বাহঁতৰ ৰুম পালোহে, কলা হৈ আছোঁ। এতিয়া অলপ ওলাই আহিছোঁ আমি, মৃদুদা, সেয়া এজন মৃদুদা হয় দেই। আমি তিনিটি প্ৰাণী ওলাই আহিছোঁ বজাৰ কৰিবলৈ বুলি অলপ, তাৰপিছত মাধৱদা তাতে আছে, আপোনালোকক গৈ মেলি অলপ এনেই আৰু দেখুৱাম বাৰু তাত কেনেকুৱা কি হৈ আছে। আমাৰ মৃদুদাই আমাক উলিয়াই আনিছে, এতিয়া ৰিক্স লৈ মেলি আমাক উলিয়াই আনিছে মানে। এতিয়া মৃদুদা ক'ত দিব বজাৰ? আনিম তোমালোকক চিটি চেণ্টাৰ। তাকে আমাৰ বাইদেউয়ে মোক কিবা কিবি গিফ্ট দিম কৈছে, মই নালাগে নালাগে কৈছোঁ, ইমান জোৰ কৰিছে সেইটো কাৰণে ওলাইছোঁ আৰু, উপায় নাপায় মই। তাকে আমাৰ মৃদুদায়ো দিব মোক গিফ্ট এটা। এতিয়া আমি অলপ পেট পূজা কৰিব আহিছোঁ। আমাৰ মৃদুদাই কিমান ঘূৰালে? প্ৰায় 45 মিনিটমান আহিছোঁ, য'ৰ পৰা আহিছোঁ একদম মৃদুদাই মানে আনিছে আৰু, এতিয়া খাই লওঁগৈ। এতিয়া আমি বজাৰ কৰিবলৈ আহিলোঁ, আমাৰ জংকীয়ে বজাৰ কৰিলে বাৰু, চিটি চেণ্টাৰ আহিলোঁ আমি। Thank you.
যাওঁ, যিকেইটা বজাৰ কৰিব আহিছিলোঁ বা যিকেইটা ল'বলগীয়া আছে সেইকেইটা লৈ লওঁ। অলপ ফুৰিলোঁ ঘূৰিলোঁ, অলপ বস্তুবিলাক চাই ল'লোঁ। এতিয়া ডাইৰেক্ট তলত গৈ আমি বস্তুবিলাক লৈ লৈছোঁগৈ। বস্তুকেইটা য'ত ল'বলগীয়া আছিল তলত আছিল, কিন্তু আমাক মানে মৃদুৰে আকৌ ওপৰলৈ লৈ আনিলে, আমাক মানে ঘূৰাইছে, মানে ঘূৰাইছে। এতিয়া চাওঁ বস্তুবিলাক, আপোনালোককো দেখুৱাম অলপ। এতিয়া আমি বজাৰ কৰি আহিলোঁ। বজাৰ কৰা মানে বজাৰ মানে তেনেকৈ এতিয়া বাজিলে 9:30, বজাৰ ভালকৈ কৰাই নহ'ল, অকল জমকি বজাৰ কৰা হ'ল। মোৰ বস্তু বিচাৰোঁতে বিচাৰোঁতে দোকানে বন্ধ হৈ থাকিলে, এতিয়া আকৌ কাইলৈ কৰিব লাগিব। এতিয়া পুনৰ আমি হোটেল ৰুমলৈ আহিলোঁ, ক'লা ক'লা দেখি আছে, পোহৰলৈ গৈছোঁ। এতিয়া পুনৰ আমি হোটেল ৰুমলৈ আহিলোঁ, আমাৰ মাধৱদা ওপৰত আছে আৰু আমাৰ দীপচি খাবা ওপৰতে আছে, আপোনালোকক গৈ মেলি দেখুৱাম সকলোবিলাক। বৰ্তমান আমি ৰুম পাই গ'লোঁ, কাম চলাই আছিলে আমাৰ, কাম চলি আছে, কথা পাতি আছে অলপ, তাৰপিছত আমাৰ দীপচি খাবলৈ আছিলে অলপ, আহি লওক। তাৰপিছত এইফালে মাধৱদা আদি তেনেকৈ কামবিলাক কৰি আছে আৰু এইফালে আমাৰ দীপচি খাবা। মৰমৰ ভাইটি এটা আজি আহিছে, মাধৱদাৰ কাম চলি আছে আৰু জ্ঞানদীপ গগৈ বুলি তাৰ এটা ইউটিউব চেনেল আছে, আৰু সি খুব ধুনীয়া ধুনীয়া ব্লগ আগবঢ়াই থাকে, আৰু আপোনালোকে চাব, ছাবস্ক্ৰাইব কৰিব আৰু একেবাৰে পোৱালি, গতিকে মৰম দিব। গানটো অলপ গুণগুণাই দিব পাৰিব, নাচি বাচিটো, নাচি বাচিটো ধৰো নধৰোকৈ তোমাৰ হাতত ধৰিম, তুমি নপৰিলে তোমাৰ প্ৰেম পৰিম, নাচাবা দিয়ালৈ জ্বলি ফুৰি মৰিম, ক'ব নোৱাৰো কোৱা কিনো কৰিম, বাচি বাচি তোমাকে বাচিম, হাঁচতিতে যত নাই সাঁচিম, কপালতে সোমাই তোমাকে তোমাক সাজিম কাচিম, বুজি পাবা খুলিও নকম, খুজি খুজি মৰম নৰম, তুমি মৰম দি থাকিবা ময়া নৰে নহ। আৰু বাচি বাচি মৰম দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ, আৰু নতুন নতুন গান লৈ পেলাই আহিম মোৰ চেনেলত, আৰু ভাইটিৰ চেনেলটো খুব মৰম দিব বুলি আশা কৰিলোঁ। আৰু মোৰ চেনেলটো মই ডেছক্ৰিপশ্যনত মোৰ লিংক দি দিম, সকলোৱে ছাবস্ক্ৰাইব কৰি দিব। তাকে আমি এতিয়া মাধৱদাৰ কাম হৈ গ'ল, আমাৰ এফালে জংকি আৰু এটা কথা ক'বলৈ থাকিয়ে গ'ল, মাধৱদাৰ খুব সুন্দৰ গীত এটা কৰি আছে, গীতটোৰ টাইটেল এতিয়ালৈকে ফাইনেলাইজ হোৱা নাই, আৰু ফাইনেলাইজ হোৱাৰ লগে লগে ডেছক্ৰিপশ্যনত গানৰ নামটো দি দিয়া হ'ব। তো সেইটো কামৰ কাৰণে আজি তেওঁবোৰ লগ হৈছোঁ, আৰু মাধৱদাৰে মই একেলগে কণ্ঠদান কৰিম গুৱাহাটীলৈ আহিলোঁ। আমি গুৱাহাটীত আহি খুব মৰমৰ ভণ্টী দীপশিখা ওচৰলৈ আহিলোঁ, ৰেক্সক মই এটা গান কৰিবলৈ দিছোঁ, গানটো দীপশিখা মই ৰেক্স একেলগে গানটো টিউন কৰিছোঁ, লিখিছোঁ, সৰভাগটো দীপশিখাই লিখিছে, তাৰপিছত গানটো ধুনীয়াকৈ কৰিছে বুলি ভাবিছোঁ আৰু। গতিকে আপোনালোকে সকলোৱে মৰম কৰিব, মাধৱ মণ্ডলৰ ইউটিউব চেনেলটো পাৰিলে ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ। আমি আহি আমাৰ ৰুম পাই গ'লোহি, এতিয়া আমি খানা চানা খাবলৈ আহিছে আমালৈ, আমি খানা চানা খাই লওঁগৈ। মাধৱদা জংকী আৰু মৃদুদা গ'লে ভাত খাবলৈ, এতিয়া মই যাওঁ এতিয়া লাহেকৈ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে, যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ভিডিঅ'টি চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু লগতে মোৰ চেনেলটোত যদি কোনোবা নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাভৰিব, আৰু নেক্সট ভিডিঅ'ত আকৌ অতি সোনকালে আপোনালোকক লগ পাইছোঁ, ধন্যবাদ।